बिग बॉस চাইছানে তুমি? চাইছো, কিয় না চাম, মোৰ একদম ফেভৰিট হয় বিগ বস। কেন কিমান ভাল লাগিছিলে, একদম বেষ্ট ছিজন আছিলে এইবাৰ দেই। তোমাৰ সবতে কাক বেছি ভাল লাগে? আসিম ইজ বেষ্ট, বহুত ভাল লাগে আসিম সঁচাকে। আৰু তাৰ মানে কি একদম নিজৰ স্পেন বা মানে কেপাচিটি যিটো আছে ভাল লাগে ন। সমৰিয়াজ কিমান ভাল লাগে ন, আসিম ৰিয়াজত কি যে একদম মানে বিৰাট হেণ্ডচাম ন, আৰু ইমান ফিটনেছৰ প্ৰতি গুৰুত্ব দিয়ে, ভাল লাগে ন। আৰু চিদে যে আণ্ডাৰৱেৰত ঘূৰি থাকে দিনটো, চিদ মানে কি আৰু ল'ৰাটো অকণমান মানে বেছি গুচেল টাইপৰ ন, একদম এৰোগেন টাইপ কিছুমান কথা যে কৈ থাকে, এনেই ভালেই লাগে, বেয়া নালাগে, ভালেই লাগে। তাকে তাত যে আছিলে যে স্বামীজী, ভাল লাগে ন, সেইখিনি যে এনেকে দীঘল যে স্বামীজী। স্বামীজী এইটো ছিজনত নাছিল নহয়, স্বামীজী তাৰ আগৰ ছিজনতে আছিলে, প্ৰিভিয়াছ ছিজনত আছিলে, এতিয়া স্বামীজী নাই নহয়। ক'ত আছা তুমি স্বামীজী? হিমাংশীৰ যে ৰিলেশ্যনশ্বিপটো চোৱা কিমান অপেন হৈ গ'ল ন, ৱাও দে আৰ চ' এডৰেবল ন, ইমান ভাল লাগে, বহুত ভাল লাগে অ'। সঁচাকে আছিমক কিন্তু এইটো কথা মানিব লাগিব ন, কোনো ছোৱালীৰ লগত তেনেকৈ ফ্লাৰ্ট শ্লাৰ্ট কৰি থকা নাই ন আমি দেখাত, হিমাংশীৰ লগতে আছিলে হিমাংশীয়ে আৰু, ভাল লাগিলে, বহুত ভাল লাগে। আৰু এই যে চিদাৰো চানা যে কেনেকে যে থাকে, চানাক মানে মোৰ ভাল নালাগে পাৰ্চনেলি, মানে মোক ভাল নালাগে চানাক, বেছি কিবা কৰে মানে তাইক একদম বহুত ভাল লাগে, মানে দেখিছা না ইমান কিউট বাচপানা, মানে তাই যেনে কথাবোৰ বুজি নাপায় কিন্তু মানে ৰিয়েল হয় ন, তাইক বহুত ৰিয়েল নিচিনা লাগে তাইক। চানা যে চানা খান হয়নে, নাচে যে মেলভিলিছৰ যে গাৰ্লফ্ৰেণ্ড আছিলে তাই হয়নে, বহুত ভাল লাগে না তাইক, ইমান ধুনীয়া নাচে। চা তই যদি নাই চোৱা, তই নাই চোৱা বুলি কৈ দিলে হল, ইমান উস্তাদি কিহৰ, একো নাই, ইটছ অ'কে, তই যদি বিগ বছ নাই চোৱা ইটছ অ'কে, তই এনেই এনেই কথাবোৰ কেলে বনাই বনাই গৈ আছ বাৰু। সঁচাকে অ, তই নাই চোৱা যদি বাদ দে না, হবচোন দে, নকলে হব তই পিন্ধি দিব। চা তহঁতে মোক তেনেকে নকবি, মই বিগ বছ মই পুৰা ফাৰ্ষ্ট এপিচডৰ পৰা লাষ্ট এপিচডলৈকে চাইছো, তই গম পাৱ নাই কৈছ মোক তহঁতি, তয়ো বেছি অলপমান কিন্তু তেনেকে কৈছ মোক, অলপমান ভাল ভাল হৈ গৈছে আৰু সেইবুলিয়ে আৰু তহঁতি মোক এনেকে কব লাগে নেকি। ঠিক আছে ঠিক আছে ঠিক আছে, তই সদায় চাওঁ, মই বুজি পাইছো দে, হব দে, বেয়া নাপাবি, সেইবোৰ বাদ দিয়াচোন। শেফালি আকৌ তোমাৰ দেৱলীনা চবেই কিমান এডমায়াৰ কৰে ন, সঁচাকে ন, মানে কি জানা সিহঁতি মানে এডমায়াৰ মানে কি আৰু, বিগ ষ্টাৰ আৰু সিহঁততকে আগতে ইণ্ডাষ্ট্ৰি আহিছে, প্লাছ মানে তাৰ চাৰ্ম যিটো এতিয়াও কিমান ইমান বয়সলৈকে মানে তোমাৰ আছে ন, চাৰ্মটো বহুত ভাল লাগে ন সঁচাকে দেই, মানে কি জানা নাই সিহঁতৰ মানে কাৰণে মানে এটা ডাঙৰ ষ্টাৰ আৰু, মানে সি মানে ভাল লাগে আৰু, মোৰতো মোৰ ভাল লাগে একচুৱেলি, বাট আছেও মই বেছি ভাল পাওঁ অলপমান, আছে মোৰো বাৰু বহুত ভাল লাগিছিলে বাৰু। বাকী তই কচোন আমি এতিয়া কাৰ কথা পাতি আছো, তইতো বিগ বছ চাইছ, মই জানো তহঁতি কাৰ কথা কৈছ, চলমান খানৰ কথা কোৱা নাই জানো তহঁতি, চলমান খানহে বুঢ়াও আৰু এজো আছে এডমায়াৰো কৰে চবে, চলমান খান হয় জানো, চলমান খানেই হয়, চলমান খান বাৰু তই বেলেগ কথা বাদ দেচোন, তই এটা কথা ক, কোন জিকিছে সেইটোকে কচোন, আৰু আমি একো বহলাই নকওঁ। তই কোন জিকিছে সেইটোকে কচোন বাৰু, তই ইমান চাইছ যদি, কোন কোন জিকিলে ক, মই জানো কোন জিকিছিলে, মনত পৰিলে নামটো, গৌতম গুলাটী জিকিছিলে আকৌ এইবাৰ, গৌতম গুলাটী জিকিছিলে, সেই বিয়াৰ বাতিখনত আছিলে, তাৰ ল'ৰাটো জিকিছিলে এইবাৰ,
বহুত ভাল লাগে তাৰ ইমান ভাল খেলিছে নহয় এবাৰ বহুত ভাল লাগিছিলে বিৰাটেই ভাল লাগিলে চাই পেলাই জানো হেৰি দেখিছে গহৰ খান শুনচোন মই জানো জানো এইবাৰ ছিজনটোৰ কথা কৈছো তো মই জানো এবাৰ কোন জিকিছিলে জানো মই জানো